नमस्कार, आज आम आलोचनार विषय से बुद्धिर प्रकार टाइप्स अफ इंटेलिजेन्स। ये आलोचन आम बुद्धिर जी तत्व संज्ञा आसे लगते बुद्धि जी प्रकार आसे आम सम्पर्क खूब चमुक आलोचना प्रयास करम। तीन मूल आलोचनार मजल आग बढ़ूँ। आम प्रथम संज्ञा लैसो बुद्धि माने कि बुद्धि का कय। উইলিয়াম ষ্টানৰ মতে জীৱনৰ নতুন সমস্যা আৰু অৱস্থাবোৰক অনুকূল কৰি তুলিব পৰা সাধাৰণ মানসিক ক্ষমতাই হৈছে বুদ্ধি। পিণ্টনাৰৰ মতে কোনো বিশেষ পৰিস্থিতিত উপযুক্তভাৱে সমাযোজন কৰিব পৰা ক্ষমতাই হৈছে বুদ্ধি। এই মনীষীদুজনৰ মই দুটা সংজ্ঞা লৈছোঁ আৰু বিভিন্নজনেও বিভিন্ন সংজ্ঞা দিছে বুদ্ধি সম্পৰ্কে, কিন্তু এই দুটাক অলপ সহজকৈ বুজিব পৰা হয় কাৰণে সংজ্ঞা দুটা মই তুলি ধৰিছোঁ। মোৰ কথা হৈছে যে উপযুক্তভাৱে সমাযোজন কৰিব পৰা, অৰ্থাৎ যিকোনো পৰিৱেশত যিকোনো মুহূৰ্তত কৌশলপূৰ্ণভাৱে নিজৰ অস্তিত্ব ৰক্ষা কৰি যেতিয়া মিলিব পৰা যায় তাকে বুদ্ধি বুলি কোৱা হয়। বুদ্ধি বিভিন্ন ক্ষেত্ৰত হ'ব পাৰে, কোনো কামৰ ক্ষেত্ৰত হ'ব পাৰে, কোনোবা আৱেগিক ক্ষেত্ৰত হ'ব পাৰে। আৱেগিক ক্ষেত্ৰ মানে ধৰি ল'লোঁ আমাক কোনোবাই খুব বেয়াকৈ ক'লে, আমি ঘৰত বিয়া এখন পাতিছিলোঁ কিন্তু কাৰোবাক আমি মাতিব নোৱাৰিলোঁ, আমাক মুখৰ আগতে হঠাতে পাই তেওঁক কৈ দিলে যে তোৰ বিয়াখনলৈ নেমাতিলি, বহুত ডাঙৰ মানুহ হ'লি, আমি হয়তো আমি যদি তাত বুদ্ধি প্ৰয়োগ নকৰা লোকজন হ'লে কি কৰিব যে হঠাতে তেওঁ নিজৰ চেণ্টিমেণ্টত লাগিব বা নিজৰ মনত দুখ লাগিব, গতিকে তেওঁ হয়তো বেয়াকৈ কৰিব পাৰে। কিন্তু বুদ্ধিয়কজনে হয়তো কৌশলপূৰ্ণভাৱে এনেকুৱা এটা উত্তৰ দিব যিটো উত্তৰৰ জৰিয়তে তেওঁলোকৰ সম্পৰ্কটো হয়তো ভালে থাকিব। গতিকে বুদ্ধি হৈছে মানসিক হ'ব পাৰে, কৰ্মক্ষেত্ৰত হ'ব পাৰে বা যিকোনো পৰিৱেশ কেন্দ্ৰিক হ'ব পাৰে। আমি এতিয়া বুদ্ধিৰ যিখিনি পাৰ্থক্য আছে বা বৈশিষ্ট্য আছে আমি চাই লওঁ। বুদ্ধি আৰু জ্ঞানৰ মাজত পাৰ্থক্য আছে, কিন্তু বুদ্ধিৰ প্ৰয়োগত পূৰ্বজ্ঞানে সহায় কৰিব পাৰে। অৱশ্যে বুদ্ধি যান্ত্ৰিক কাৰ্য নহয়। অৰ্থাৎ বুদ্ধি আৰু জ্ঞানৰ মাজত পাৰ্থক্য আছে বুলি কৈছে, বুদ্ধি আৰু জ্ঞান দুয়োটা সুকীয়া। বুদ্ধি আৰু জ্ঞানৰ মাজত পাৰ্থক্য আছে। আমি জানো যে ভূমিকম্প আহিলে আমি যদি ঘৰৰ ভিতৰত থাকোঁ, কাৰণ ভূমিকম্পই গছ গছনি বা ঘৰ দুৱাৰ ভাঙি পেলাব পাৰে, গতিকে আমি যেতিয়া ভূমিকম্প আহে তেতিয়া আমি কি কৰিব লাগে ঘৰত থাকিলে, যে এখন মজবুত টেবুল বা বিছনাতলত আমি সোমাব লাগে বুলি কোৱা হয়। আমি সেইটো হৈছে জ্ঞান ভূমিকম্প সম্পৰ্কে। কিন্তু আমি সেইদিনাখনি যিদিনাখনি ভূমিকম্প আহিছে আমি এখন গাড়ীত আছোঁ, চাৰিচকীয়া গাড়ী এখনত আছোঁ, আমি সেইটো মুহূৰ্তত আমি কোনটো কাৰ্য কৰিম? কিন্তু যিখন গাড়ীত গৈছোঁ সেই গাড়ীখনৰ ছিটটো ইমান চাপৰ আমি তাত কোনোমতে সোমাব নোৱাৰোঁ। গতিকে সেই মুহূৰ্তত আমাৰ বুদ্ধিয়েহে আমাক কামত দিব যে আমি হয়তো গাড়ীখন একেবাৰে ইঞ্জিনৰ তলফালে সোমাই যাম বা ছিটটোত সোমাব নোৱাৰিলে অন্য কিবা উপায় আছে নেকি আমি চাম। তেনেকুৱা ধৰণেৰে সেই মুহূৰ্তত আমি যি কৌশলপূৰ্ণভাৱে সিদ্ধান্ত এটা সঠিক সিদ্ধান্ত ল'ম সেইটোক বুদ্ধি বুলি কোৱা হ'ব। বুদ্ধিটো এনেকুৱা বস্তু নহয় যে আগতে কৰা কাৰ্য এটাক আমি দ্বিতীয়বাৰ কৰাটো বুদ্ধি বুলি নকয়, কাৰণ সেইটো এটা যান্ত্ৰিক অভ্যাস বুলি ধৰা হ'ব। গতিকে বুদ্ধি হৈছে কোনোবা এটা হয় যে পূৰ্বতে আমি জ্ঞানটো পাইছোঁ কিন্তু সেই জ্ঞানৰ আধাৰত নহয়, সেই জ্ঞানৰ আমি কেৱল আলমহে ল'ম। আলম লৈ এটা নতুন ধৰণৰ আমি কিবা এটা দিশ উদ্ভাৱন কৰিব লাগিব যাৰ জৰিয়তে আমাৰ এটা নতুন চিন্তাধাৰা বা সৃষ্টিশীলতা প্ৰকাশ পায় আৰু তাকে বুদ্ধি বুলি কোৱা হয়। বুদ্ধিৰ প্ৰয়োগত পূৰ্বজ্ঞানে সহায় কৰে বুলি কৈছে, অৰ্থাৎ আমি ভূমিকম্পই হওক বা অন্য কিছুমান বস্তু আমাক কি কৰে, আমাৰ সেই জ্ঞানখিনি সহায় কৰে। কিন্তু সহায় কৰিলে বুদ্ধি সেই সহায় কৰাটোক বুদ্ধি বুলি নকয়, তাৰ পৰা যেতিয়া নতুন এটা কৌশল আয়ত্ত কৰে তাক বুদ্ধি বুলি কোৱা হয়। আগতে যিখিনি অৰণ্যবাসী মানুহ আছিল তেওঁলোকে দেখিছিলে যে যেতিয়া বতাহত গছবিলাক খুব লৰচৰ হয় তেতিয়া তাত থকা ফলবিলাক তললৈ সৰি পৰে। তেওঁলোকে সেই বস্তুটো দেখাৰ লগে লগে ভাবিলে যে গছজোপা যেতিয়া বতাহ আহে তেতিয়া ফলবোৰ কেনেকৈ সৰে, তাৰমানে গছজোপা যদি জোকাৰ খায় তেতিয়া সৰে। প্ৰথমতে তেওঁলোকে গছবোৰ ধৰি দুই তিনিজনে সৰু সৰু গছবিলাক জোকাৰিবলৈ ল'লে, দেখিলে যে এটা দুটাকৈ ফল সৰিলে। তাৰপাছত দেখিলে যে কিছুমান কেঁচা ফল তেওঁলোকে কিছুমান ফল তথাপিও নাই সৰা। এতিয়া তেওঁলোকে দুই এজনে তাত তলত শিল কাঠৰ খৰি বা অন্যান্য যি সঁজুলি পাইছিলে সেইবিলাক তেওঁলোকে দলিয়াই দিলে আম পাৰিবলৈ চেষ্টা কৰিছিলে। লাহে লাহে দেখিলে যে তেওঁলোকে সৰহকৈ থাকে তেতিয়াহে লক্ষ্যভেদ কৰিব পাৰে, কিন্তু যেতিয়া কম হৈ যায় তেতিয়া সেইটো সৰাব নোৱাৰা অৱস্থা সৃষ্টি হয়। লাহে লাহে তেওঁলোকে দেখিলে যে অন্য বাঁহ বা অন্য ধৰণৰ তেওঁলোকে লাখুটি ওখ ওখ লাখুটি যোৰা দি দি বা দীঘল লাখুটি ব্যৱহাৰ কৰি তেওঁলোকে আম বা ফলবিলাক পাৰিবলৈ ল'লে। অৰ্থাৎ সেই যে নতুন নতুন কৌশলবোৰ সৃষ্টি হৈ হৈ গৈ আছিলে সেইটো বুদ্ধিৰ ফলত হৈছিলে। আৰু যেতিয়া সেই একেটা কামকে বাৰে বাৰে কৰি থাকে, ইটোক দেখিলে যে আমজোপা জোকাৰিলে ডাউকিয়ে পাৰিলে, সেই কামটো যদি অন্য এজনে আকৌ কৰে সেইটো আমি বুদ্ধি বুলি নকওঁ, সেইটো এটা যান্ত্ৰিক কাৰ্য বা অভ্যাস হৈ যায়। গতিকে বুদ্ধি হৈছে এটা নতুন সৃষ্টিশীল কাৰ্য যাৰ জৰিয়তে এটা নতুন কৌশলিক কৰ্ম কৰিব পাৰে। প্ৰথমতে আমজোপা যেতিয়া হৰাইছিলে জোকাৰি জোকাৰি বতাহত হৰা দেখি সেইটো এটা বুদ্ধি আছিলে। তাৰপৰা তেওঁলোকে যেতিয়া তাত
লাখুটি দলিয়াবলৈ বা ফৰ্মুটি দলিয়াবলৈ ল'লে সেইটো এটা বুদ্ধি আছিলে, তাৰপৰা ডাউকি ব্যৱহাৰ কৰিলে সেইটো এটা বুদ্ধি আছিলে। কিন্তু সেইখিনি কাম যেতিয়া অন্য সকলোৱে শিকি গ'ল আৰু সেইটো যেতিয়া পুনৰ বাৰে বাৰে কৰিবলৈ ল'লে সেইটো যান্ত্ৰিকতা আহি গ'ল, গতিকে সেইটো অভ্যাস বুলিহে কোৱা হয়, গতিকে সেইটো বুদ্ধি নহয়। গতিকে বুদ্ধিৰ লগত সদায় সৃষ্টিশীলতা জড়িত হৈ থাকে। তাৰপাছত কৈছে বুদ্ধি জন্মগত আৰু বংশগত, অৰ্থাৎ পৰীক্ষাত কেতিয়াবা অহা দেখা যায় যে আমাৰ বুদ্ধি জন্মগত নে বংশগত। বুদ্ধি হৈছে মানসিক যোগ্যতা, অৰ্থাৎ বুদ্ধিৰ অন্য এটা বৈশিষ্ট্য হৈছে যে মানসিক যোগ্যতা, অৰ্থাৎ ব্যক্তিজন মানসিকভাৱে কিমান শক্তিশালী যোগ্য সেই কথাটো বুদ্ধিৰ জৰিয়তে প্ৰকাশ পায়। এইখিনিত আমি বুদ্ধি সম্পৰ্কে কেইটামান প্ৰশ্ন লৈ লৈছোঁ, এইখিনি থিয়ৰী বা তত্ত্বমূলক কথাখিনি আমি পঢ়িলেহে বুজি পাম। গতিকে প্ৰশ্নকেইটা প্ৰথমে লৈ লৈছোঁ যিকেইটা পৰীক্ষাত অহা দেখা যায়। প্ৰথম প্ৰশ্নটো লৈছোঁ, নৰেনে এখন বিয়াত তাক পঢ়োৱা শিক্ষক এজনক দেখিলে, কিন্তু সেই শিক্ষকজনক মাত নিদি নেদেখাৰ ভাও ধৰি তাৰ পৰা আঁতৰি গ'ল, এনে হোৱাৰ কাৰণ অপশ্যন ক'ত আছে বস্তুবাচক বুদ্ধিৰ অভাৱ, অপশ্যন খত আছে সামাজিক বুদ্ধিৰ অভাৱ, গত আছে ভাৱাত্মক বুদ্ধিৰ বাবে, ঘত আছে কাল্পনিক বুদ্ধিৰ বাবে। অৰ্থাৎ প্ৰশ্নটো সুধিছে যে নৰেন নামৰ এজন যুৱক আছিল, তেওঁক এজন শিক্ষকে পঢ়াইছিলে হয়তো এটা সময়ত, আৰু তেওঁ সেই শিক্ষকজনক বিয়াত দেখা পালে, দেখা পাই তেওঁ ভাবিলে মাতোঁ নে নামাতোঁ। তেওঁ শেষত ভাবিলে নামাতোঁ কাৰণ ছাৰে মোক দেখা নাই, গতিকে তেওঁ লাহেকৈ আঁতৰি গুচি গ'ল। এই যে নামাতিলে, এই আচৰণটো তেওঁ কি কাৰণে কৰিলে, কোনটো বুদ্ধিৰ অভাৱত তেওঁ এই কাৰ্যটো সংঘটিত কৰিলে বা তেওঁক নামাতিলে। আমাৰ ক্ষেত্ৰতো কেতিয়াবা হয়, কিছুমান মানুহক আমি দেখোঁ মাতিবলৈ আমি মন নকৰোঁ, আমি নেদেখা ভাও ধৰি আঁতৰি যাওঁ, বা আমি দেখিলেও নাই দেখা বুলি কৈ দিওঁ, তেওঁক আমি নামাতোঁ। সেইটো এটা কাৰ্য, এটা বুদ্ধিৰ অভাৱতে হয় বুলি কোৱা হয় বা বুদ্ধিৰ বাবে হয়, তাৰ চাৰিটা অপশ্যনত আমাৰ দিয়া আছে, তাৰ উত্তৰটো মই এই ভিডিঅ'টো শেষত কৈম। আমি দুই নম্বৰটো চাই লওঁ, তলৰ কোনটো শুদ্ধ, ইয়াত চাৰিটা অপশ্যন আছে। অৰ্থনীতিবিদজনৰ বুদ্ধিটোক কি বুলি গাণিতিক বুদ্ধি বুলি কয়, খত আছে গাণনিকজনৰ বুদ্ধিটোক গাণিতিক বুদ্ধি বুলি কয়, গুপ্তচৰৰ বুদ্ধিটোক গাণিতিক বুদ্ধি বুলি কয়, ঘ আছে আটাইকেইটা শুদ্ধ। ইয়াৰ অপশ্যন এই জোৰ দুটা দুটা মিলাই থোৱা আছে যে তাৰ ভিতৰত কোনটো শুদ্ধ সুধিছে, আৰু ইয়াৰ উত্তৰটো মই অনুষ্ঠানৰ শেষত ক'ম, আপোনালোকে জানিলে টিক দিবলৈ চাব। প্ৰশ্ন নম্বৰ তিনি, ফটোগ্ৰাফাৰ এজনৰ যি বুদ্ধি সেই বুদ্ধিক কোৱা হয় অপশ্যন ক দৈহিক চলনশীলতা বুদ্ধি, খ স্থানিক বুদ্ধি, গ সাংগীতিক বুদ্ধি, ঘ প্ৰকৃতিগত বুদ্ধি। ইয়াৰ অপশ্যনটো মই শেষত ক'ম। এতিয়া আমি চাই লওঁ বুদ্ধিৰ প্ৰকাৰ। থ্ৰণ্ডাইকে বুদ্ধিক তিনি প্ৰকাৰত ভাগ কৰিছে, অৰ্থাৎ আৰু বিভিন্ন পণ্ডিতে বিভিন্ন ধৰণে ভাগ কৰিছে, কিন্তু এখেতে যিটো প্ৰথম প্ৰধান তিনিটা ভাগ কৰিছে সেই সম্পৰ্কে আমি প্ৰথম আলোচনা কৰি লওঁ। তেখেতে তিনিটা বুদ্ধি প্ৰকাৰক ভাগ কৰিছে ক্ৰমে বস্তুবাচক বুদ্ধি, খ আছে ভাৱাত্মক বুদ্ধি, আৰু গ আছে সামাজিক বুদ্ধি। এতিয়া প্ৰথমে চাই লওঁ বস্তুবাচক বুদ্ধি। বস্তুবাচক বুদ্ধি বাস্তৱ জগতৰ দৃশ্যমান বস্তু বিষয় আৰু পৰিস্থিতি সম্বন্ধে প্ৰয়োগ কৰা বুদ্ধিকে বস্তুবাচক বুদ্ধি বুলি কোৱা হয়। বিজ্ঞানী অভিযন্তাসকলে এই বুদ্ধি প্ৰয়োগ কৰে, অৰ্থাৎ আমি এই জগতত দেখি থকা যিবিলাক বস্তু আছে, ঘৰ দুৱাৰ, কল কাৰখানা, সেইবিলাক বিকাশ কৰিবৰ কাৰণে বা সেইবিলাক উন্নতৰ পৰা উন্নত কৰিবৰ কাৰণে যি বুদ্ধি প্ৰয়োগ কৰা হয় সেই বুদ্ধিবিলাকক বস্তুবাচক বুদ্ধি বুলি কোৱা হয়, আৰু এই বুদ্ধিবিলাক বিজ্ঞানী অভিযন্তাসকলৰ থাকে। তাৰ পৰা আহিল ভাৱাত্মক বুদ্ধি। ভাৱাত্মক বুদ্ধিক বিমূৰ্ত বুদ্ধি বোলা হয়, শব্দ জ্ঞান, ভাষা জ্ঞান আৰু সংখ্যা জ্ঞান আদিত প্ৰয়োগ হয়। অৰ্থাৎ ভাৱাত্মক বুদ্ধি সেইবিলাক কয় বিমূৰ্ত, অৰ্থাৎ যাক আমি হাতেৰে চুব নোৱাৰোঁ। উদাহৰণস্বৰূপে শব্দখিনি আমি হাতেৰে চুব নোৱাৰোঁ, ভাষাটো আমি হাতেৰে চুব নোৱাৰোঁ, সংখ্যাটো আমি হাতেৰে চুব নোৱাৰোঁ, সেইখিনি আমি কেৱল মুখেৰে শব্দখিনি উচ্চাৰণ কৰোঁ আৰু সেইখিনি কোনো দৃশ্যমান ৰূপহে আছে, তাৰ দৃশ্যমান অৱয়ব নাই। গতিকে তেনেকুৱাবিলাক শব্দ যিমানখিনি আছে সেইখিনি ভাৱাত্মক বুদ্ধিত পৰে, ভাষা জ্ঞান পৰে আৰু সংখ্যা জ্ঞান। অৰ্থাৎ এজন ব্যক্তিয়ে যদি বহুত ভাষা শব্দ ভাণ্ডাৰ তেওঁ চহকী, তেওঁ নতুন হঠাতে কিবা এটা সুধিলে নতুন এটা শব্দ কৰিব পাৰে, সেইটোক ভাৱাত্মক বুদ্ধি বুলি ক'ব। তেওঁ যদি বিভিন্ন ভাষা জানে সেইটোক ভাৱাত্মক বুদ্ধি বুলি ক'ব, আৰু তেওঁ বিভিন্ন সংখ্যাৰ জ্ঞান জানে, অংক হওক বা তেওঁলোকৰ সংখ্যা ৰোমান সংখ্যা হওক বা অন্যান্য সংখ্যা যদি জানে, আৰবী সংখ্যা, তেওঁক আমি ভাৱাত্মক বুদ্ধি বুলি ক'ম। পৰীক্ষাত এইবিলাকো অহা যায় যে এজন ভাষাবিদৰ জ্ঞানক কি বুলি কোৱা হয়, পৰীক্ষাত আহিব পাৰে, তেতিয়া সেইটো ভাৱাত্মক বুদ্ধি বুলি কোৱা হয়। তাৰপৰা আহিল সামাজিক বুদ্ধি। সামাজিক জীৱনৰ পৰিস্থিতি, সমস্যা আদিৰ সৈতে মোকাবিলা কৰিবলৈ এই বুদ্ধিৰ প্ৰয়োজন। অৰ্থাৎ সমাজত কিছুমান পৰিস্থিতিৰ সৃষ্টি হয়, সেই পৰিস্থিতিৰ সৈতে মুখামুখি কৰি হ'বৰ কাৰণে আমাক কি হয়, এই সামাজিক বুদ্ধিৰ প্ৰয়োজন হয়। যুৱকজনে শিক্ষকজনক দেখি নামাতিলে, তেওঁ তাত সামাজিক বুদ্ধিৰ অভাৱৰ বাবেহে শিক্ষকজনক নামাতিলে। গতিকে সেই উত্তৰটো আমি ইয়াত পাই গ'লোঁ। তাৰপাছত বুদ্ধিক প্ৰভাৱিত কৰা কিছুমান দিশ আছে, অৰ্থাৎ বুদ্ধিক
বিকাশ নহয় প্ৰভাৱিত কৰে, অৰ্থাৎ বুদ্ধিক কিছুমান বুদ্ধিক এটা নতুন দিশ দিয়াত বা নতুন এটা পথ দিয়াত কিছুমান কাৰকৰ বিশেষ ভূমিকা আছে। প্ৰথম হৈছে বংশগতি, অৰ্থাৎ এজন ব্যক্তি বংশগতভাৱে বুদ্ধি লাভ কৰে। খ পৰিৱেশ, অৰ্থাৎ এটা উপযুক্ত পৰিৱেশ পাব লাগিব, এটা উপযুক্ত পৰিৱেশ যদি পায় আমি বুদ্ধিখিনি বিকাশ নহয় কিন্তু সংশোধন কৰিব পাৰিম, আমি তাত সেই বুদ্ধিখিনি আমাক প্ৰভাৱিত কৰিব পাৰিব বুদ্ধিখিনিক পৰিৱেশটোৱে। ঘৰ বা পৰিয়াল, ঘৰ আৰু পৰিয়ালে কি হয় বুদ্ধিখিনিক এটা সংশোধিত ৰূপ দিয়াত সহায় কৰে। বিদ্যালয়, বিদ্যালয়ৰ কি কৰে বুদ্ধিক প্ৰভাৱিত কৰিব পাৰে। সমাজ আৰু সম্প্ৰদায়, অৰ্থাৎ যিখন আমি সমাজ আৰু সম্প্ৰদায়ত বাস কৰোঁ সেই সমাজ আৰু সম্প্ৰদায় আমাক কি কৰে বুদ্ধিখিনি বিকাশ কৰাত সহায় কৰে। গতিকে এইকেইটা হৈছে বুদ্ধিক প্ৰভাৱিত কৰা দিশ। তাৰ পাছত আহিল বুদ্ধিৰ তত্ত্বসমূহ। বুদ্ধিৰ কিছুমান তত্ত্ব আছে আৰু সেই তত্ত্ব প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হয়, পৌৰাণিক আৰু আধুনিক। এই দুটা ভাগ ক'ত আছে? বুদ্ধিৰ পৌৰাণিক তত্ত্ব, তাৰ ভিতৰত আছে তিনিটা, ৰাজতন্ত্ৰবাদী তত্ত্ব, অৰাজকমূলক আৰু গণতন্ত্ৰমূলক তত্ত্ব। পৰীক্ষাত কেতিয়াবা অহা দেখা যায় যে বুদ্ধিৰ পৌৰাণিক তত্ত্ব কেইটা, তেতিয়া ইয়াৰ উত্তৰ হ'ব তিনিটা, আৰু সেইকেইটা কি কি বুলি ক'লে ৰাজতন্ত্ৰবাদী তত্ত্ব, অৰাজকমূলক তত্ত্ব আৰু গণতন্ত্ৰমূলক তত্ত্ব। বুদ্ধিৰ আধুনিক তত্ত্ব যি তত্ত্ব আছে তাৰ স্পেয়াৰমেনৰ দ্বি উপাদান তত্ত্ব, টু ফেক্টৰ থিয়ৰী, আমাৰ এইবিলাকত আমি মনত ৰখা কিছুমান উপায় আছে, আমি সেইখিনি পৰৱৰ্তী সময়ত আলোচনা কৰিম। উদাহৰণস্বৰূপে স্পেয়াৰমেন শব্দটোত স্পেয়াৰ চকা যিদৰে দুটা থাকে টু, গতিকে স্পেয়াৰমেন টু ফেক্টৰ থিয়ৰী, এনেকুৱা ধৰণে আমি মনত ৰাখিব পৰা কিছুমান উপায় আছে। সেইখিনি নিজে নিজে যদি সৃষ্টি কৰিব পৰা যায় তেতিয়াতো খুবেই ভাল। থ্ৰাষ্টনৰ প্ৰাথমিক যোগ্যতা তত্ত্ব আৰু থমছনৰ প্ৰতিদৰ্শন সংগ্ৰহকৰণ তত্ত্ব, এইবিলাক পৰীক্ষাত মিলাবলৈ আহে। তাৰপৰা আহিল গিলফৰ্ডৰ ত্ৰিমাত্ৰীয় আৰ্হি আৰু থ্ৰনড্ৰাইকৰ বহু উপাদান তত্ত্ব, মাল্টিফেক্টৰ থিয়ৰী আৰু ভাৰ্ণনৰ ক্ৰম পৰ্যায়ৰ তত্ত্ব। এইকেইটা হৈছে আধুনিক বুদ্ধিৰ তত্ত্ব। এইকেইটা পৰীক্ষাত অহাটো আহে, মিলাবলৈ আহে ইটোৰ লগত সিটো। স্পেয়াৰমেন দি দিব, সেইফালে টু ফেক্টৰ থাকিব, চেম্পেলিং থিয়ৰী থাকিব বা প্ৰাইমেৰী এবিলিটি থিয়ৰী থাকিব, এনেকুৱা ধৰণে কিছুমান মিলাবলৈ দিয়ে। এইখিনি চাই ল'ব আপোনালোকে। তাৰপৰা আহিল আমাৰ, আমি যিকেইটা প্ৰশ্ন লৈছিলোঁ, নৰেন এখন বিয়াত শিক্ষকক লগ পাইছিল, ইয়াৰ উল্লেখ সামাজিক বুদ্ধিৰ অভাৱৰ বাবে সেই শিক্ষকজনক নামাতিলে বা মাতিব নোৱাৰিলে। দুই নম্বৰ তলৰ কোনটো শুদ্ধ? ইয়াৰ আটাইকেইটাই শুদ্ধ, বহুতে গাণনিক বুলি ভাবিব পাৰে, গতিকে গুপ্তচৰজনৰো গাণিতিক বুদ্ধি থাকিব লাগিব, গতিকে ইয়াৰ শুদ্ধতৰ ঘ, আটাইকেইটাই শুদ্ধ। তাৰপৰা আহিল তিনি নম্বৰটো, ফটোগ্ৰাফাৰ এজনৰ যি বুদ্ধি সেই বুদ্ধিক কোৱা হয় স্থানিক বুদ্ধি। গতিকে আজি আমাৰ এই আলোচনাত বুদ্ধিৰ যি প্ৰকাৰ সেই সম্পৰ্কে খুব চমুকৈ আলোচনা কৰা হ'ল, আশা কৰোঁ আপোনালোকে উপকৃত হৈছে। তেতিয়াহ'লে আজিলৈ ইয়াতে এৰিছোঁ, আকৌ লগ পাম অন্য এটা খণ্ডত, তেতিয়ালৈ বিদায়, ধন্যবাদ।